এতিয়া মেট্রিকৰ ৰিজাল্ট দিব কোন তাৰিখে দিব 19 20 21 তাৰিখ মানে মেট্রিকৰ ৰিজাল্ট দিব ঠিক আছে খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয় মই ভাবো 19 20ৰ পিছত দিব কোন দিনাখন দিব এটো মই কব নোৱাৰো কিন্তু মেট্রিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয় খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয় মই ভাবো 19 20ৰ পিছত দিব কোন দিনাখন দিব এটো মই কব নোৱাৰো কিন্তু মেট্রিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিল তেওঁলোকে কৈছে যে স্যার 19 তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এটো খুধাটো মোৰ কাৰণে উচিত নহয়